নমস্কাৰ সৰু অসমবাসী ৰাইজলৈ এটা মোৰ ফালৰ পৰা অপিনিয়ন এটা দিবৰ কাৰণে এই ভিডিঅ'টো শ্বুট কৰিলোঁ। একচুৱেলি মোৰ ইউটিউব চেনেলৰ জৰিয়তে আপোনালোকে চাব, ভাল লাগিলেও বেয়া লাগিলেও লাইক কমেণ্ট কৰি দিব। আৰু যিবিলাকে ইমান মৰম চেনেহ দি আছে মোক, যিমানখিনি নহওক ভিডিঅ' দিব পৰা নাই, আৰু মোৰ চেনেলটো জাষ্ট বেছি ছাবস্ক্ৰাইবাৰ হোৱা নাই। মই ছাবস্ক্ৰাইবাৰ বাঢ়ক বুলি এইটো কোৱা নাই। চ' মোৰ তেনেকুৱা বিশেষ কোনো কণ্টেণ্ট নাই যে মই এইটো কণ্টেণ্ট লৈ ভিডিঅ'টো শ্বুট কৰিম একচুৱেলি। চ' মোৰ যিবিলাক ভাল লাগে, যিবিলাক মমেণ্ট মই জীয়াই ৰাখিব বিচাৰোঁ, সেইবিলাক প্ৰত্যেকটো এটা এটা মুহূৰ্তৰ কাৰণে মোৰ কাৰণে একদম স্পেচিয়েল মমেণ্ট। চ' গাইজ, এইটো এটা মমেণ্ট এনেকুৱা ধৰণৰ যিটো নেকি অসমৰ পৰিস্থিতিটো লৈ পেলাই মই আপোনালোকৰ আগত এই ভিডিঅ'টো বনালোঁ। একচুৱেলি এইটো যিটো চলি আছে এতিয়া ৰিচেণ্ট বাল্য বিবাহটো আমাৰ অসমত প্ৰচলিত হৈ আছে এতিয়া, মানে বিশেষটো হাইলাইট হৈ আছে একচুৱেলি। চ' মই যিমানখিনি মই মানে এতিয়া ক'বলগীয়া ভাষ্যখিনি মোৰ একচুৱেলি। চ' গাইজ চাওক, অসমত ইমান এটা যিটো বাল্য বিবাহ লৈ কণ্ট্ৰভাৰ্চি, ইমান এটা চিটুৱেশ্যন ক্ৰিয়েট হৈছে বহুত ডাঙৰ। যেতিয়া নেকি মই ক'ব বিচাৰোঁ ৰাজনীতিটো হ'ল একচুৱেলি এইখন যেতিয়া মানে বাল্য বিবাহৰ যিখিনি যিখন আহিছিলে একচুৱেলি, আইনখন যিখন বনাই ৰাখিছে। চ' এই আইনখন আগতে যেতিয়া নেকি চৰকাৰখন আছিলে বা যেতিয়ালৈকে মানে এইখন বিবাহ চলি আছিলে অলৰেডি, তো সেইখিনি মমেণ্টত ক'ত আছিলে? চ' সেইটো কাৰণে ভিডিঅ'টো বনাইছোঁ একচুৱেলি। তো ইমান মানুহ বাল্য বিবাহ হৈ গৈছে, ঠিক আছে, 16-17 ইয়াৰ্ছত কোনোবাই বিয়া পাতিছে, সমাজত চলি আছে, সমাজৰ গাঁওবুঢ়া হওক, সমাজৰ যিখিনি ওচৰে পাঁজৰে মানুহ থকাবিলাক হওক, এইখিনি মোৰ হিচাপত ক'ব গ'লে সকলোবিলাকে দায়ী, মেইন ওপৰৰ পৰা দায়ী, যিবিলাকে আমাৰ ধৰক দেশখন আমাৰ চলাই আছে, ৰাজ্যখন চলাই আছে, যিবিলাকে ওপৰৰ পৰা। তো তেওঁলোকে তেতিয়া কি কৰি আছিলে? মোৰ কথাটো সেইটো, তেওঁলোকে তেতিয়া কি কৰি আছিলে যেতিয়া নেকি এই আইনখন থকাৰ পাছতো বিবাহ পাশত আবদ্ধ হৈ সংসাৰ চলাই আছে, 5-6 বছৰ দিন চলি আছে, গোটেইবিলাকে বিবাহ কৰি পেলাই এতিয়া সাংসাৰিক জীৱন চলি আছে। কাৰোবাৰ কেঁচুৱা আছে, কাৰোবাৰ ডাঙৰ হৈছে, কাৰোবাৰ ঘৰত এজন ল'ৰা। চ' কষ্ট কৰি খাই আছে, বিবাহ সম্পন্ন হৈ যোৱাৰ পাছত বহুত বছৰ এতিয়া যোৱাৰ পাছত এতিয়া খুচৰি আছে তেওঁ। এতিয়া আমাৰ যিখন মানে আমাৰ চৰকাৰ আছে, চৰকাৰখনে খুচৰিছে বুলিয়ে ক'লোঁ, কাৰণ এইটো আগতে তেতিয়াহ'লে চৰকাৰখনে এইটো চোৱা নাছিলে নেকি? তেতিয়া যে বিয়া ইমান দিন ধৰি যে বিয়া পাতি পেলাই সাংসাৰিক জীৱন যাপন কৰি আছে মানুহবিলাকে, তো তেতিয়া মানুহবিলাকে কিয় চোৱা নাছিলে যে আমাৰ চৰকাৰখনে কিয় চোৱা নাছিলে? হয়, এইটো বাল্য বিবাহ বন্ধ হ'ব লাগে, এইটো ময়ো আই এগ্ৰী। বাট কি হ'ল, ইমান যে এতিয়া মানুহবিলাকে হেৰেছমেণ্ট হৈ আছে আমাৰ অসমখনক লৈ পেলাই, ইমান হেৰেছমেণ্ট চলি আছে। এতিয়া মাইকী মানুহবিলাক গৈ থানাৰ আগত, ৰাস্তাৰ আগত কান্দা কটা হৈছে, ৰাতি উঠাই লৈ গৈছে, পুলিচে উঠাই লৈ গৈছে। কোনো ধৰণৰ তেনেকুৱা ৱাৰ্ণিং দিয়া নাই যে মানে কোনো ধৰণৰ মানে তেনেকৈ ন'টিচ পঠোৱা নাই যে বাল্য বিবাহৰ কাৰণে আপোনাক উঠাব। ঘপককৈ ৰাতি মানুহ খাই থকা অৱস্থাত উঠাই লৈ অহা হৈছে। চ' যিবিলাক একচুৱেলি চলি আছে, এইবিলাক একচুৱেলি মানে যিটো আইন বনাইছে, চৰকাৰে বনাইছে, আৰু যিখন আমাৰ ৰাজ্য হয়, এখন আমাৰ গণতান্ত্ৰিক ৰাজ্য দেশ হয়, যিটো ৰাইজে চৰকাৰখন পাতিছে, ৰাইজে ভাগিব পাৰে। চ' সেনেকুৱা এটা কথা থাকে। তো যিখন মানে মই এগ্ৰী যে যিবিলাক কৰিছে আমাৰ চৰকাৰখনে ভালে কৰিছে, এইবিলাক বন্ধ হ'ব লাগে। কিন্তু যিবিলাক আগতে মোৰ হিচাপত ক'ব গ'লে যিবিলাক আগতে চলি আছিলে একচুৱেলি, মানে চলি আহি গ'ল, যিবিলাক এতিয়া নেকি ক্ল'জ হৈ গৈছে, নতুনকৈ আৰু এটা বছৰৰ পৰা আপোনালোকে ষ্টাৰ্ট কৰক যে যিখিনি হৈ গ'ল। এতিয়া এট প্ৰেজেণ্ট যিখিনি আমাৰ মানে আমাৰ আহিব লগা প্ৰজন্মখিনি, যিখিনি আমাৰ নিউ জেনেৰেশ্যনৰ কাৰণে মই এটা কথা ক'ব বিচাৰিছোঁ যে এতিয়া সেইটো ছিটুৱেশ্যন যাতে ক্ৰিয়েট নহয়। যিটো বাল্য বিবাহ বন্ধ কৰিছে, ঠিকে কৰিছে বন্ধ কৰিছে, এইটো টোটেলি বন্ধই হ'ব লাগে, সেইটো ময়ো এগ্ৰী। কিন্তু চাওক, মানে আগতে যিবিলাক হৈ গ'ল, মানে আপোনালোকে এইখন চৰকাৰখন যিখিনি নিয়ম নীতি এতিয়া আপতে আছিলে বা এতিয়া আপোনালোকে খুচৰি আছে, চ' এইখিনি যাতে হ'ব নালাগে। আগৰ বোলে যিবিলাক হৈ গ'ল। তো এতিয়া ল'ৰা ছোৱালী ডাঙৰ হ'ল, কিছুমান আছে, কিছুমান কেঁচুৱা লৈ আছে। তো সেইবিলাক লৈ পেলাই মানুহ এতিয়া যদি ঘৰত যিজন মুখিয়াল হয়, তেওঁকে যদি উঠাই লৈ যায়, চৰকাৰখনে তেওঁৰ দায়িত্ব ল'ব নেকি? কেতিয়াও নলয়। আৰু বাল্য বিবাহ হৈ থকাৰ টাইমত তেওঁলোকে চাইছিলে নেকি? তেতিয়া চোৱা নাই। চ' গাইজ, এইটোৱে ক'ব বিচাৰোঁ যে বেছি দীঘলীয়া নকৰি ভিডিঅ'টো শ্বুট কৰা এইটোৱে কাৰণ হ'ল যে সৰু আমাৰ অসমত ইমান এটা মানে যিটো বাল্য বিবাহলৈ ছিটুৱেশ্যনটো চলি আছে একচুৱেলি, এইটো শান্তিমূলকভাৱে হ'ব লাগে। আৰু ইমান মানে হাজাৰ লোকক এতিয়া মানে
উঠাই লৈ গৈছে, এৰেষ্ট কৰি লৈ গৈছে পুলিচ থানালৈ। তো সেইবিলাক একচুৱেলি যিটো কি আছে হাজবেণ্ড ৱাইফৰ মাজত মিলা প্ৰীতিত এখন সংসাৰ হয়, সেইটো আপোনালোকেও জানে। তো মিলা প্ৰীতি হৈ থকা অৱস্থা হয়, ছোৱালীজনী হওক বা অলপ কম বয়সত বিয়া কৰাইছে, তো ন' ডাউট। কিন্তু ক'বলৈ গ'লে এইটো যিটো এতিয়া মানে সংসাৰখন চলি যোৱাৰ পাছত তাৰ মাজত এটা সাংসাৰিক জীৱনত ব্যাঘাত জন্মোৱা নিচিনা লাগিছে। চ' মোৰ ফালৰ পৰা এইটো মই নিজৰ এটা অপিনিয়ন জনালোঁ। এইটো যিখন বাল্য বিবাহৰ কাৰণে আইনখন সাজি ৰাখিছিলে আগৰ পৰা, তো তেতিয়া তেওঁলোকে যদি তেতিয়াৰ পৰা প্ৰচলিত কৰি ৰাখিলে হ'লে, মানে চলাই থাকিলে হ'লে তেওঁলোকে যে সেইখনৰ কাৰণে মানুহ এটা বুজি পালে হ'লে, শিক্ষিত মানুহ আছে, অজ্ঞানী মানুহ এজনো বুজি পায় আজিৰ যুগত 18 বছৰ নহ'লে ছোৱালীজনী বিয়া কৰাব নালাগে বুলি। চ' এই আইনখন গৃহীত হৈ থকাৰ দিনৰ পৰা যদি সেই আইনখন যদি কটকটীয়া হ'লে তেতিয়া এইবিলাক চিটুৱেশ্যন কেতিয়াও ক্ৰিয়েট নহ'লে। চ' মোৰ ফালৰ পৰা এটাই বিনম্ৰ ৰিকুৱেষ্ট কৰিছোঁ যে যাতে সকলোৱে সাংসাৰিক জীৱনখন এটা সুখৰ এখন সংসাৰ যাতে ভাঙি নাযায়। চ' তাৰ কাৰণে মোৰ ফালৰ পৰাও এটা যিটো মোৰ অপিনিয়ন হয়, ঠিক আছে, ভাল বেয়া ময়ো নাজানো ইমানখিনি, ভাল বেয়া যিটো হয় মোৰ ফালৰ পৰা অপিনিয়নটো আপোনালোকৰ কাৰণে আগবঢ়ালোঁ। ভাল লাগিলে জনাব, বেয়া লাগিলেও জনাব। আপোনালোকে কমেণ্ট কৰিব তলত যে আপোনালোকৰ মতামতবিলাক কেনেকুৱা একচুৱেলি। এই মতামতবিলাক লৈ পেলাই আমি মানে চালি যাই চাব লাগে একচুৱেলি বস্তুটো কি হৈছে। চ' গাইজ, এইটোৱে মোৰ ফালৰ পৰা আছে যে বাল্য বিবাহ হয় একচুৱেলি বন্ধ হ'ব লাগে। এইটো মানে বন্ধ কৰিব লাগে টোটেলি, ঠিক আছে, বন্ধ কৰিব লাগে টোটেলি। চ' বন্ধ কৰাৰ যিটো আইনৰ প্ৰক্ৰিয়া আছিলে, আগতে যিখন আমাৰ আইন বনাইছিলে তেতিয়াৰ পৰা প্ৰক্ৰিয়াটো আৰম্ভ মানে ষ্ট্ৰিক্টলি হ'ব লাগিছিলে মোৰ মতে। তো ষ্ট্ৰিক্টলি একচুৱেলি হোৱা নাই কাৰণে এইটো এটা চিটুৱেশ্যন আজি ক্ৰিয়েট হ'ব পাইছে। আৰু চ' বিয়া পতাৰ বয়সত যেতিয়া নেকি বিয়া পাতা অলৰেডি হৈ গৈছে, তেতিয়া আমাৰ পুলিচ প্ৰশাসন, আমাৰ ৰাইজ আছে, গাঁওবোৰ আছে, ঘৰৰ গোটেই মানুহবিলাকে মোৰ হিচাপত ক'বলৈ গ'লে দায়ী। কাৰণ ওপৰৰ পৰা দায়ী। কিয়নো যেতিয়া এজনী ছোৱালী 17 বছৰ হয়, 16-17 ইয়াৰ্ছ হয়, তো যেতিয়া বিবাহ পাশত আবদ্ধ হয়, পলাই বিয়া কৰে বা তেনেকুৱা ধৰণৰ, তো তেতিয়া পলাই বিয়া কৰে। তাৰপিছত সাংসাৰিক জীৱনৰ কাৰণে সৰু হৈ আছে ছোৱালীজনী কৈ পেলাই গোটেই গাঁৱৰ মানুহে মিলিজুলি এখন সংসাৰ আনিলে বুলি কৈ ৰাখি দিয়ে। তো সংসাৰখন ধুনীয়াকৈ চলি আহি আছে মই দেখা পোৱা তেতিয়ালৈকে। চ' তেতিয়া মানে আপোনালোকে ক'ত আছিলে? তেতিয়ালৈকে আপোনালোকে যেতিয়া বিয়া সোমাইছে তেতিয়াহ'লে আপোনালোকেতো ৰিপৰ্ট পায়। তো ৰিপৰ্ট পালে মানে তেতিয়া আপোনালোকে তেতিয়া লগে লগে এৰেষ্ট কৰিব লাগিছিলে। এতিয়া আপোনালোকে 7 বছৰ, 8 বছৰ, 10 বছৰ, 12 বছৰ চলি যোৱাৰ পিছত সাংসাৰিক জীৱনত কোনোবা এজন নতুন প্ৰজন্ম অহাৰ পিছত আপোনালোকে এতিয়া এৰেষ্ট কৰি পেলাই নিছে, এইটো এটা হেৰেছমেণ্ট হয়। চ' সেই এক্টৰ মতে হয় সকলোৱে দায়ী হয়। চ' ওপৰৰ পৰা তললৈকে এবাৰ চালি যাই চাওক কথাখিনি কি হয়, সকলোৱে শান্তিমূলকভাৱে কওক কি কয় মতামতবিলাক আপোনালোকৰ। তো সেইটোৱে মই জনালোঁ। থেংক ইউ। জয় আই অসম। আৰু বেছি ক'বলগীয়া নাই বিশেষ, শ্বৰ্টকৈ এটা ভিডিঅ' মই আপোনালোকৰ কাৰণে এৰিছোঁ এইটো ভিডিঅ'টো। যদি আপোনালোকৰ চাই ভাল লাগে জনাব তলত কমেণ্ট। মই আগতেও কৈছোঁ, মই কিবা পপুলাৰিটি পাবৰ কাৰণে বা কিবা চেলিব্ৰিটিৰ কাৰণে এইবিলাক ভিডিঅ' মই নবনাওঁ। যিবিলাক মোৰ মতামত থাকে, ভাল বেয়া মতামত আপোনালোকৰ আগত দাঙি ধৰিবৰ কাৰণে এইটো ভিডিঅ' বনাওঁ। চ' গাইজ, জনাবচোন আপোনালোকে কমেণ্ট কৰিব তলত কেনেকুৱা লাগে, কি হয়, আপোনালোকৰ মতামতবিলাক জনাব, জানিলে ভাল লাগিব। আৰু মানে চাই থাকিলে মানে আপোনালোকে মানে কথা ক'লে একচুৱেলি কথা ওলাই গৈ থাকে। চ' বেছি দীঘলীয়া নকৰোঁ। তো চাব আপোনালোকে, জনাব তলত কমেণ্ট কৰিব কেনেকুৱা হয়, ঠিক আছে। থেংক ইউ। আৰু বেছিকৈ ক'বলগীয়া নাই। চ' গাইজ, সেইটোৱে, আপোনালোকে কমেণ্ট কৰক তলত ইনবক্সত, নহ'লে টেক্সট কৰিব পাৰে। চাওঁচোন আপোনালোকৰ মতামতবিলাক কেনেকুৱা আমাৰ অসমৰ। থেংক ইউ।